হাউডাং পথাৰ মেৰাচুকত গোলাঘাট জিলা স্বাস্থ্য বিভাগৰ উদ্যোগত আৰু যে হাউডাং পথাৰ মেৰাচুক লেচেৰি আত্মসহায়ক গোটৰ সহযোগত অনুষ্ঠিত হৈছে বৃহৎ স্বাস্থ্য মেলা আৰু মই ইয়াৰ সম্পূৰ্ণ পৰিৱেশটো মোৰ সতীৰ্থক দেখুৱাবলৈ অনুৰোধ জনাইছোঁ। এই হাউডাং পথাৰ অঞ্চলৰ বিভিন্ন লোক আচলতে ইয়াত সমবেত হৈছেহি। এই মই সমগ্ৰ পৰিৱেশটো মোৰ সতীৰ্থগৰাকীক দেখুৱাবলৈ অনুৰোধ জনাইছোঁ। ইয়াত স্বাস্থ্য বিভাগৰ গোলাঘাট জিলা স্বাস্থ্য বিভাগৰ উদ্যোগত আৰু কমাৰবন্ধা আলি যি এই স্বাস্থ্যকেন্দ্ৰ খণ্ড স্বাস্থ্যকেন্দ্ৰ আছে এই স্বাস্থ্যকেন্দ্ৰ আৰু মেৰাপানী সমূহীয়া চিকিৎসালয়ৰ যি স্বাস্থ্যকেন্দ্ৰ এই স্বাস্থ্যকেন্দ্ৰৰ উদ্যোগত ইয়াত হাউডাং পথাৰ মেৰাচুকত অনুষ্ঠিত হৈছে যি স্বাস্থ্য মেলা। স্বাস্থ্যমেলাত আচলতে বিভিন্ন লোক আচলতে ইয়াত সমবেত হৈছেহি। বিভিন্ন যিসকল লোক আচলতে নগৰ অঞ্চললৈ যাবলৈ কিছু অসুবিধা হয় সেইসকল লোকক আচলতে কিছু সকাহ দিয়া মানসিকতাৰে আচলতে এই যি গোলাঘাট জিলা স্বাস্থ্য বিভাগে আচলতে উদ্যোগ লৈছে এই ক্ষেত্ৰত আচলতে যি লেচেৰি আত্মসহায়ক গোটৰ বিষয়বী আছে আৰু ইয়াৰ স্থানীয় লোক আছে আৰু স্বাস্থ্য বিভাগৰ লোক আছে। মই তেখেতসকলৰ পৰা জানিবলৈ চেষ্টা কৰিম। আচলতে প্ৰথম পোনপ্ৰথমে আপোনাৰ ওচৰলৈ আহিছোঁ এটা বুলি ক'ব এই যি লেচেৰি আত্মসহায়ক গোটৰ উদ্যোগ আমাৰ প্ৰকৃততে আমাৰ দুটা আত্মসহায়ক গোট জড়িত হৈ আছোঁ। একতা আত্মসহায়ক গোট আৰু লেচেৰি আত্মসহায়ক গোট। আমাৰ দুয়োটা গোটৰে এটা সামাজিক দায়বদ্ধতাৰ এটা দৃষ্টিভংগী আমাৰ আছে আৰু সেই দৃষ্টিভংগী থকা কাৰণে আমি ভাবিলোঁ যে আমাৰ এই ভিতৰুৱা অঞ্চলটোৰ আমাৰ যিসকল ধৰক অসুখীয়া মানুহ আছে যিসকলৰ আৰ্থিকভাৱেও দৈন্যতা আছে লগতে বাহিৰলৈ যাবলৈ বিভিন্ন অসুবিধা সেইসকলক কিঞ্চিত যদি আমি সকাহ দিব পাৰোঁ তেনেহ'লে আমাৰ ভাল লাগিব। এই মানসেৰে আমি কমাৰবন্ধা স্বাস্থ্যকেন্দ্ৰৰ লগত যোগাযোগ কৰিছিলোঁ আৰু তেখেতসকলে আজিৰ দিনটো আমাক নিৰ্ধাৰিত কৰি দিলে আৰু দুয়োটা গোটে আমি লেচেৰি আত্মসহায়ক গোট আৰু একতা আত্মসহায়ক দুয়োটা গোটৰ সহযোগত আৰু এখেতসকল আজি আহিলে স্বাস্থ্য বিভাগৰ বিষয়া কৰ্মীসকল তেখেতসকলৰ সহযোগত আমি এই এনেধৰণে ৰাইজক সহায় কৰিবলৈ পাই ৰাইজক কিঞ্চিত সকাহ দিবলৈ পাই আমি অতি সুখী হৈছোঁ। ইয়াত মানে স্থানীয় ৰাইজৰ সম্পূৰ্ণ সহযোগ ইয়াত আছে। বিভিন্ন ৰাইজে বিভিন্ন ধৰণে আমাক সহায় কৰিছে বিশেষকৈ আমাৰ মহিলা আত্মসহায়ক গোট ইয়াত এটাই আমাক বিভিন্ন ধৰণে পিঠা পনা আদি কৰি এইটোকে বনাই মেলি বিভিন্ন ক্ষেত্ৰত আমাক সহায় কৰিছে অন্যান্য মানুহে আমাক সহায় কৰিছে। মেৰাপানী এই সমূহীয়া চিকিৎসালয়ৰ অধীক্ষক বাইদেউ আছে তেখেতৰ পৰা জানিব চেষ্টা কি ক'ব হয় আজি ইয়াত স্বাস্থ্য অভিযানৰ অন্তৰ্গত এওঁলোকৰ একতা আৰু লেচেৰি আত্মসহায়ক গোটৰ তেওঁলোকৰ উদ্যোগত আৰু আমাৰ কেবিআলি প্ৰাথমিক স্বাস্থ্যকেন্দ্ৰৰ লগতে আমাৰ মেৰাপানী সামূহিক স্বাস্থ্যকেন্দ্ৰৰ সহযোগত আমি আজি এই কেম্পটো ইয়াত পাতিছোঁহি। একচুৱেলি খুবেই ভাল লাগিছে বুলি ক'ব লাগিব কিয়নো মই প্ৰথমতে উদ্যোক্তাসকলক ইয়াৰ যিসকল ভলণ্টিয়াৰসকলক সকলোকে মই অন্তৰৰ পৰা ধন্যবাদ জনাইছোঁ কাৰণ অতি কম সময়ৰ ভিতৰতে তেওঁলোকে ইমান সুন্দৰকৈ গোটেইখিনি আয়োজন কৰি দিলে। আজি আমি কেইদিনমানৰ আগত আহিছিলোঁ ইয়াত চাবলৈ তেতিয়া আমি ভাবিছিলোঁ কিজানি হ'বগৈ নহয় বুলি অলপ মনত আমাৰ সন্দেহভাৱ এটা আছিলে কিন্তু কালি আমি সন্ধিয়া যেতিয়া আহি দেখিলোঁ যে খুব ধুনীয়াকৈ তেওঁলোকে গোটেইখিনি আয়োজন কৰিছে আৰু ৰাইজো আজি বহুত যথেষ্ট ৰাইজ গোট খাইছে ইয়াত তেওঁলোকে খুব ধুনীয়াকৈ মাইকিং কৰিছে তেওঁলোকে এনাউন্সমেণ্ট কৰিছে আমি পেপাৰতো দেখিছোঁ তেওঁলোকে এডভাৰটাইজ কৰিছে এই কেম্পটোৰ বিষয়ে তো সেই অনুপাতে মানে আজি আমি ৰাইজ বহুত পাইছোঁ ইয়াত ৰোগীসকল আহিছে আৰু আমাৰো ইয়াত বিভিন্ন বিভাগৰ চিকিৎসকসকল আহিছে গাইনীৰ বিভাগৰ হওক মেডিচিন চকুৰ বিভাগৰ ডেণ্টেলৰ এনেকৈ ধৰি গোটেইখিনি প্ৰায়খিনি বিভাগে আমাৰ ইয়াত আজি আহিছে আৰু ঠিক তেনেদৰে মানে ৰাইজক চিকিৎসা প্ৰদান কৰিছে ইয়াত তো এইখিনি আমি সুবিধা পালোঁ এখেতসকলৰ কাৰণে একতা আৰু লেচেৰি আত্মসহায়ক গোটৰ সহযোগত আজি আমি এইখিনি ইয়াত কৰিবলৈ পাই আমি নথৈ আনন্দিত হৈছোঁ আৰু আশা ৰাখিছোঁ ভৱিষ্যতলৈ যাতে আমি এনেধৰণে অনুষ্ঠান পাতিব পাৰিম তেওঁলোকৰ সহযোগত। এই স্বাস্থ্যমেলাৰ জৰিয়তে আচলতে ইয়াৰ যিসকল স্থানীয় লোক আছে এইসকল উপকৃত হৈছে বুলি আপুনি ভাবেনে? হয় নিশ্চয় তেওঁলোক যথেষ্ট উপকৃত হৈছে কাৰণ মই অলপ আগতে এজন লোক দেখিছিলোঁ তেখেত দুখন হাতে দুটা পেং লৈ আহি ইয়াত দেখুৱাইছেহি তো দেখি ভাল লাগিছে কাৰণ তেওঁক আমি হয়তো সহায় কৰিব পাৰিছোঁ বুলি ভাবিছোঁ আৰু কণ ল'ৰা ছোৱালীবোৰকো দেখিছোঁ স্কুলীয়া কিছুমান আহিছে ইয়াত দেখুৱাইছে আমাৰ ইয়াত আনকি ভেকচিনৰ ব্যৱস্থা আমি ৰাখিছোঁ তো দুই এজনক ইয়াত ভেকচিনো দিয়াৰ ব্যৱস্থা কৰা হৈছে তো তেওঁলোক উপকৃত হৈছে বুলি ভাবিছোঁ। আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।